Hello everyone, Swastika Cooking চেনেলটোলৈ সকলোকে স্বাগতম জনাইছো। আজি আপোনালোকৰ বাবে একেবাৰে সহজ ৰেচিপি এটা লৈ আহিছো। হেয়া হৈছে মেগী মছলা। এয়া মই কেৰাহীখন পাতি থৈছো। কেৰাহীখন গৰম হ'লত মই ইয়াত ডাঙৰ চামুচৰ 2 চামুচ ৰিফাইন দি ললো। এতিয়া মিহিকৈ কটা 2 ফুটামান নহৰু দি লৈছো। কেঁচা জলকীয়া দুটামান দি লৈছো। আৰু এয়া গোটেইখিনি লৰাই দিছো। এতিয়া কেইছেকেণ্ডমানৰ কাৰণে কম জুইত এইখিনি অকণ ভাজি ল'ম। এতিয়া মিহিকৈ কাটি লোৱা এটা ডাঙৰ সাইজৰ পিয়াজ ইয়াতে দি লৈছো। পিয়াজখিনিও অকমান সময়ৰ কাৰণে ইয়া ভাজি লৈছো। এটা মিডিয়াম সাইজৰ বিলাহী গুটি এৰুৱে কাটি লৈছো আৰু এইখিনি ইয়াতে দি লৈছো। এতিয়া ইয়াতে জোখমতে হালধি দিব। মই ইয়াত সৰু চামুচৰ 1 চামুচ হালধি দি ললো। লগতে 1 চামুচ ৰেড চিলি গুড়ি আৰু 1 চামুচ ধনিয়া গুড়ি দি ললো। এতিয়া আমি বিলাহী পিয়াজ এইখিনি গুটিখিনি ভালদৰে কোমল হৈ যোৱালৈকে ভাজি ল'ম। লগতে ইয়াত এমুঠিমান মটৰ দি লৈছো। ইয়াত আপোনালোকৰ পছন্দৰ যিকোনো পাচলি দি ল'ব পাৰে। মটৰখিনি দিয়াৰ পিছতো এইখিনি অকমান সময়ৰ কাৰণে ভাজি ল'ম। এইখিনি এতিয়া ভজা হৈ গ'ল। ইয়াতে এতিয়া মই পানী যোগ কৰি ল'ম। ইয়াতে মই গৰম পানী ব্যৱহাৰ কৰিছো। ইয়াত মই 2 গিলাচ গৰম পানী দি লৈছো। এতিয়া এটা উতল অহালৈকে মই ঢাকনিখন লগাই লৈছো আৰু গেছৰ ফ্লেমটো হাই কৰি দিছো। এয়া দেখিছে উতলি আহিছে। এতিয়া মই ইয়াতে মেগী 2 পেকেট দি লৈছো। এয়া মই মেগী টেষ্ট মেকাৰ এয়া 2 পেকেট দি লৈছো। ভালকৈ এইখিনি এবাৰ লৰাই ল'ম আৰু এনেকৈ হাই ফ্লেমতে এইখিনি ভালকৈ এবাৰ উতলাই ল'ম যাতে গোটেই নুডলছখিনি ভালদৰে সিজি যায়। মেগী দিয়াৰ পিছত 2-3 মিনিট মানৰ কাৰণে উতলাই ল'লো আৰু এয়া আমাৰ টেষ্টি মেগী মছলা ৰেডি হৈ গ'ল। এতিয়া গেছৰ ফ্লেমটো অফ কৰি ল'ম। একেবাৰে সহজ ৰেচিপি, খাবলৈ কিন্তু খুবেই ভাল হয়। আশা কৰোঁ ভিডিঅ'টো চাই ভাল পালে। যদি ভাল পালে ভিডিঅ'টো লাইক কৰিব, কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰি দিব। আজিলৈ আহোঁ, বাই বাই।